আমি জয়ী হম সেইটো কব পাৰোঁ। সংখ্যা কোৱাটো এইটো হৈছে বিজেপিৰ কালচাৰ, 3 লাখত জিকে 4 লাখত জিকে, যেন গণিহে আহিছে, ভোটটো যেন হৈয়ে গৈছে, গণনা কৰিহে আহিছে ফিল্ডলৈকে, এই ধৰণৰ কথা বিজেপি কয়, মুখ্যমন্ত্ৰীয়ে কয়, যেতিয়া আৰু তোৰ পালি নেতাবিলাকে তোক কবই। ভগৱত দলৰ নিচিনা দলেও এতিয়া হেলিকপ্টাৰ লৈ দৌৰি আছে, AIDFও হেলিকপ্টাৰ লৈ দৌৰি আছে, কংগ্ৰেছেও হেলিকপ্টাৰ এখনে নহয় দুখন ব্যৱহাৰ কৰিছে, আৰু বিজেপিটো কথাই নাই, হেলিকপ্টাৰ ছাড়াতো মাটিত খোজ দিব নোৱাৰে, তেওঁলোকে হেলিকপ্টাৰ লৈ আছে, আমি মাটিত আছোঁ, মাটিৰ মানুহ মাটিত আছোঁ, মাটিত জনসাধাৰণ আছে, জনসাধাৰণৰ লগত আমাৰ প্ৰত্যক্ষ সম্পৰ্ক স্থাপন হৈছে। ভগৱতে আজি তেওঁলোকৰ আঞ্চলিকতাবাদী ৰাজনীতিৰ তত্ত্বই হেৰুৱাই পেলাইছে, ৰাষ্ট্ৰীয়বাদী হ'বলৈ গৈ বিজেপিৰ সমস্ত অপকৰ্মৰ লগত তেওঁলোকে সহযোগ কৰাত মানুহ এইবাৰ বিজেপিৰ বিৰুদ্ধে যিহেতু ক্ষুব্ধ, ভগৱতৰ বিৰুদ্ধেও ক্ষুব্ধ। অন্তিম দিনত আমি বৰপেটাত আমাৰ পদযাত্ৰা ৰোড শ্ব' আমি কৰিম, আৰু সেইকাৰণে আমি সাজু হৈছোঁ, এতিয়া ওলাম চহৰ পৰিভ্ৰমণৰ কাৰণে, আৰু জনসাধাৰণেতো স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে, আমি প্ৰচাৰত আছোঁ। অতি সুন্দৰ যাক বুলি কোৱা যায়, অতি সুন্দৰ আমাৰ ভাৰতৰ কমিউনিষ্ট পাৰ্টি মাৰ্কছ পাৰ্টিৰ এটা অসুবিধা আছে, অসুবিধা হৈছে আমি 2 অংশৰ মানুহৰ মাজলৈকে যাব লাগে, কংগ্ৰেছেতো হিন্দু অঞ্চলত নাযায়, কংগ্ৰেছে তেওঁলোকে খাৰ্গে আনিলেও কয় একোচিতে মিটিং কৰিব, সেইটোৱে বজালিত মিটিং নকৰে, নলবাৰীত মিটিং নকৰে, AJPও অসমীয়া হিন্দু মানুহৰ মাজে মাজে ঘূৰিব, সংখ্যালঘু মানুহৰ মাজত বেছি নাযায়, আমাৰ কিন্তু ভাৰতৰ কমিউনিষ্ট পাৰ্টি মাৰ্ক্সবাদী এইটো আমি দায়িত্ব বুলি ভাবোঁ, আৰু সেইটো আদৰ্শগতভাৱেই আমি সকলো অংশৰ মানুহৰ ওচৰলৈকে যাব লাগে, আৰু যোৱাৰ চেষ্টা আমি কৰিছোঁ, আমাৰ অলপ কষ্ট বেছি হৈছে একদম, মানে মেজৰিটিতে এইবাৰ যিটো সঁহাৰি আমি পাইছোঁ অভূতপূৰ্ব, নলবাৰীত যি সঁহাৰি, বজালিত যি সঁহাৰি, বঙাইগাঁৱত যি সঁহাৰি, অভূতপূৰ্ব সঁহাৰি, আৰু এইবাৰ মেজৰিটি মাইনৰিটি বুলি কথা নাই, মানুহে এইবাৰ এজন যোগ্য প্ৰাৰ্থীক পাৰ্লিয়ামেণ্টলৈকে পঠাবলৈ চেষ্টা কৰিছে, আৰু অগপৰ দুৰ্বলতাটোৱে হৈছে তেওঁলোকৰ প্ৰাৰ্থী দুৰ্বল, যথেষ্ট দুৰ্বল বুলি মই ক'ম, আপোনালোকে নিজেও প্ৰত্যক্ষ কৰিছে, তাতকৈ ডাঙৰ কথা হৈছে অগপয়ে আজি তেওঁলোকৰ আঞ্চলিকতাবাদী ৰাজনীতিৰ তত্ত্বই হেৰুৱাই পেলাইছে, ৰাষ্ট্ৰীয়বাদী হ'বলৈ গৈ বিজেপিৰ সমস্ত অপকৰ্মৰ লগত তেওঁলোকে সহযোগ কৰাত মানুহ এইবাৰ বিজেপিৰ বিৰুদ্ধে যিহেতু ক্ষুব্ধ, অগপৰ বিৰুদ্ধেও ক্ষুব্ধ, কল্পনা কৰাতনো কাৰ কি অসুবিধা আছে, কল্পনা কৰি থাকক, আৰু তেওঁলোকৰ কল্পনা সপোন দেখাটো ভাল, কাৰণ মঞ্চতে ঘুমাই দিলে সপোন ভালে দেখিব পাৰি, সপোন দেখি আছে, মই এইটো সংখ্যা নকওঁ, আমি জয়ী হ'ম সেইটো ক'ব পাৰোঁ, সংখ্যা কোৱাটো এইটো হৈছে বিজেপিৰ কালচাৰ, 3 লাখত জিকে 4 লাখত জিকে, যেন গণিহে আহিছে, ভোটটো যেন হৈয়ে গৈছে, গণনা কৰিহে আহিছে ফিল্ডলৈকে, এই ধৰণৰ কথা বিজেপি কয়, মুখ্যমন্ত্ৰীয়ে কয়, যেতিয়া আৰু তোৰ পালি নেতাবিলাকে তোক কবই, অগপয়টো কবই, তেওঁলোকে কৈ আছে, কৈ থাকক, আমি কিন্তু যুঁজত আছোঁ, ফিল্ডত আছোঁ, মানুহৰ সঁহাৰি পাইছোঁ, আৰু আমি জিকিম বুলি আমাৰ আত্মবিশ্বাসটো আহিছে, সেইটোৱে কথা, সেইটোতো আমাৰ আত্মবিশ্বাস আহিছে, যেতিয়াতো শেষ আহি মাৰিমে, আত্মবিশ্বাস আমাৰ আছে, আমি জিকিম, অন্য কোনো কথা নাই, তেওঁলোকে কি কেলকুলেশ্যন কৰে কৰি থাকক, আমি য'তেই গৈছোঁ, আজি বৰপেটা চহৰত আমি যিধৰণে সঁহাৰি পাইছোঁ, পূৰ্বতো আমি নমিনেশ্যন দিয়াৰ সময়ত আটাইতকৈ বেছি গেডাৰিংটো আমাৰেই হৈছে, মানুহটো আহিছে সেইদিনাখন হাজাৰ হাজাৰ মানুহ ওলাই আহিছে, মানুহে সুন্দৰভাৱে আমাক ৰিচিভ কৰিছে, আৰু এতিয়া আমি ওলাম, এতিয়া ৰাস্তাত নিশ্চয় আপোনালোকে গমেই পাব কি ধৰণে আমাক সঁহাৰি দিয়ে, আটাইতকৈ বেছি মিটিং কৰিলেতো বৰপেটা লোকসভা সমষ্টিতে 8খনমান কৰিলেই, তেওঁ মিটিং কৰি আছে, আজি বোধকৰি শুৱালকুছিত কৰি শেষ কৰিব, আৰু কৰি আছে, কৰি থাকক, কিন্তু এটা লক্ষণীয় কথা, মুখ্যমন্ত্ৰীৰ মিটিঙত এইবাৰ উন্মাদনা নাই, মুখ্যমন্ত্ৰীৰ মিটিঙত জনসমাগমো নাই, তেওঁলোকে মানুহ সমাৱেত কৰিব পৰা নাই, মানুহে স্বতঃস্ফূৰ্তভাৱে মুখ্যমন্ত্ৰীক এৰাই চলিছে, কিছুতো হেলিকপ্টাৰ চোৱা, মানে আমি আচৰিত দিছোঁ, অগপত দলৰ নিচিনা দলেও এতিয়া হেলিকপ্টাৰ লৈ দৌৰি আছে, AIDFও হেলিকপ্টাৰ লৈ দৌৰি আছে, কংগ্ৰেছেও হেলিকপ্টাৰ এখনে নহয় দুখন ব্যৱহাৰ কৰিছে, আৰু বিজেপিটো কথাই নাই, হেলিকপ্টাৰ ছাড়াতো মাটিত খোজ দিব নোৱাৰে, তেওঁলোকে হেলিকপ্টাৰ লৈ আছে, আমি মাটিত আছোঁ, মাটিৰ মানুহ মাটিত আছোঁ, মাটিত জনসাধাৰণ আছে, জনসাধাৰণৰ লগত আমাৰ প্ৰত্যক্ষ সম্পৰ্ক স্থাপন হৈছে।